হেল্ল' বন্ধুসকল, আমি ভাচন চাবলৈ ওলাই আছোঁ। এতিয়া আজি ভাচন দুৰ্গা পূজাত যিহেতু আজি ভাচন হয়, ভাচনটো দেখুৱামগৈ আৰু আপোনালোকক। ইয়াৰ পৰাই অলপ ভিৰ ভিৰ নিচিনা লাগিছে আৰু গাড়ীবোৰ দেখি পাইছোগে। ইয়াৰ পৰাই বেছি দূৰ নাই। এইবোৰ গাড়ীবোৰ ভাষণ কৰি কিছুমান গাড়ী আহি আছে, কিছুমান গৈ আছে। দোকানবোৰ চব কিমান ধুনীয়া। হেল্ল' গাইছ, আমি পাবলৈ হৈ গ'লোঁ। এতিয়া ইতিমধ্যে এতিয়া অলপমানে দূৰ আছেগৈ আৰু পামগৈ। তো গৈ আছোগৈ। এইটো এটা পূজা মণ্ডপ চাওক, এইটো এই চাইডত ইমান ধুনীয়াকৈ বনাই আছে পূজা মণ্ডপটো। এতিয়া ইয়াৰ পৰা মূৰ্তি লৈ এতিয়া আমি গৈ আছোগৈ, এতিয়া পামগৈ আৰু। অলপমানে দূৰ আছেগৈ আৰু। গাড়ীবোৰ এইবোৰ পূৰা ভিৰ হৈ আছে, ৰাস্তা আহি আছে, গৈ আছে। আমি গাড়ীখন ইয়াতে থমগৈ আৰু। বেছি আগলৈ যাব নোৱাৰিব, বহুত ভিৰ আছে। আমি এইখিনি ছাইডতে গাড়ীখন থমগৈ, ইয়াতে থৈ দিওঁগৈ আৰু গাড়ীখন। Thank you.
বড়ে মানুষ মানে ভিড় মানে আপনালোকে সব কিবা আনি আছে মুরগী গাড়ীত গাড়ীত আনি আছে উঠোৱাই আছে আনি আছে উঠোৱাই আছে পুৰা ৰাতিলৈকে হৈ থাকিব আৰু ৰাতিলৈকে আহি আছে বহুত দূৰৰ দূৰ আকৌ আহে ইয়ালৈ তাৰপৰা ইয়াৰ এইফালে উঠোৱাই আছে চাওক লাইন লাইন গাড়ী আহি আছে আৰু বহুত আছে আহিব কিমানে ভাষণ কৰি গ'ল আকৌ আহিব এতিয়া আৰু কিমান আছে Mari kita lama-lama buka tali.